আজি সন্ধিয়াৰ প্ৰথমটি খবৰ। GMCHত লংকাকাণ্ড, যুৱকৰ মৃত্যু কেন্দ্ৰ কৰি উত্তপ্ত পৰিস্থিতি, পাঁচজনক গ্ৰেপ্তাৰ। গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হস্পিটেলত দেওবাৰে ৰাতি এক ভয়ংকৰ ঘটনা সংঘটিত হয়। শিলপুখুৰীৰ যুৱক চেলগেৰিয়াই চাংমাৰ মৃত্যুক লৈ উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় হস্পিটেলত। পৰিয়ালৰ সদস্যসকলৰ অভিযোগ মতে সঠিক সময়ত চিকিৎসা নাপাই যুৱকজনৰ মৃত্যু হয়। এই ঘটনাই চাঞ্চল্য সৃষ্টি কৰিছে আৰু পৰিস্থিতি নিয়ন্ত্ৰণত আনি GMCH কৰ্তৃপক্ষই ভঙাগড় থানাত গোচৰ ৰুজু কৰে। গোচৰৰ আধাৰত ভঙাগড় আৰক্ষীয়ে যুৱকজনৰ পৰিয়ালৰ পাঁচজন সদস্যক গ্ৰেপ্তাৰ কৰে, যিসকলে চিকিৎসকৰ কৰ্তব্যত বাধা দিয়াৰ অভিযোগত দোষী সাব্যস্ত হৈছে। GMCHৰ অধ্যক্ষ অচ্যুত বৈশ্যই ঘটনাৰ বিৱৰণ দিয়ে আৰু কয়, চেলগেৰিয়াই চাংমা নামৰ যুৱকজনক পুৱতি নিশা নুনমাটিৰ পৰা GMCHত ভৰ্তি কৰোৱা হৈছিল। দুৰ্ভাগ্যবশতঃ কিছু সময়ৰ পিছত তেওঁ চিকিৎসাধীন অৱস্থাত মৃত্যুবৰণ কৰে। যুৱকজনৰ মৃত্যুৰ পিছতেই পৰিয়ালৰ কোনোবা এজনে চিকিৎসকক প্ৰহাৰ কৰে। উল্লেখ্য যে দেওবাৰে নিশা মহানগৰীৰ সোণচালিত ডাম্পাৰ আৰু বুলেটৰ সংঘৰ্ষত চেলগেৰিয়া এ চাংমা আৰু পৰিমল ৰায়ৰ গুৰুতৰভাৱে আহত হৈছিল। আহত দুজনক নুনমাটি আৰক্ষীয়ে উদ্ধাৰ কৰি GMCHত ভৰ্তি কৰে, য'ত চেলগেৰিয়াই চাংমাৰ মৃত্যু হয়। এই ঘটনাই চিকিৎসকৰ সুৰক্ষাৰ বিষয়ে নতুনকৈ চিন্তা উত্থাপন কৰিছে। চিকিৎসালয় কৰ্তৃপক্ষই জানিবলৈ দিয়ে যে পৰিস্থিতি নিয়ন্ত্ৰণত ৰাখিবলৈ সুৰক্ষা ব্যৱস্থা অধিক কঠোৰ কৰা হ'ব। এতিয়া তদন্ত অব্যাহত আছে আৰু দোষীসকলে উচিত শাস্তি পাব বুলি দিছপুৰ থানাৰ ACPয়ে জনায়। GMCHত পুনৰ এনে ঘটনা নঘটাৰ বাবে কঠোৰ ব্যৱস্থা গ্ৰহণৰ পৰামৰ্শ দিয়া হৈছে। পৰৱৰ্তী খবৰ, গুৱাহাটীক বানমুক্ত কৰিব নেডাৰলেণ্ডৰ কোম্পানীয়ে। অসম চৰকাৰে গুৱাহাটী মহানগৰীত কৃত্ৰিম বান সমস্যা সমাধানৰ ক্ষেত্ৰত উল্লেখযোগ্য পদক্ষেপ গ্ৰহণ কৰিছে। ৰাজ্য চৰকাৰে চহৰখনৰ বান নিয়ন্ত্ৰণৰ দায়িত্ব নেডাৰলেণ্ডৰ এটা প্ৰতিষ্ঠানক দিয়াৰ সিদ্ধান্ত লৈছে। গুৱাহাটী উচ্চ ন্যায়ালয়ত দাখিল কৰা শপতনামাত মহাধিবক্তা দেৱজিৎ শইকীয়াই জানিবলৈ দিয়ে যে সন্দৰ্ভত 21 আগষ্টত নেডাৰলেণ্ডৰ কোম্পানীৰ সৈতে বুজাবুজিৰ চুক্তি স্বাক্ষৰিত হ'ব। উল্লেখ্য যে 5 আগষ্টত গুৱাহাটীত সংঘটিত ভয়ংকৰ কৃত্ৰিম বান সন্দৰ্ভত উচ্চ ন্যায়ালয়ে নিজাববীয়াকৈ জনস্বাৰ্থ জড়িত এটা আবেদন গ্ৰহণ কৰিছিল। লগতে নৰ্থ ইষ্ট ইক' ডেভেলপমেণ্ট ছ'চাইটিয়ে পাহাৰ খনন আৰু কৃত্ৰিম বানক লৈ ৰাজহুৱা স্বাৰ্থ জড়িত এখন আবেদনো দাখিল কৰিছিল। 7 আগষ্টত অনুষ্ঠিত শুনানিত আদালতে ৰাজ্য চৰকাৰক 10 দিনৰ ভিতৰত শপতনামা দাখিল কৰিবলৈ নিৰ্দেশ দিছিল। গুচৰীয়া পক্ষৰ অধিবক্তা শাহিজুদ্দিন আহমেদে উল্লেখ কৰে যে ৰাজ্য চৰকাৰৰ শপতনামাত নেডাৰলেণ্ডৰ কোম্পানীক গুৱাহাটীৰ কৃত্ৰিম বান নিয়ন্ত্ৰণৰ দায়িত্ব দিয়াৰ বিষয়ে উল্লেখ কৰা হৈছে। 21 আগষ্টত এই চুক্তি স্বাক্ষৰিত হ'ব। গুৱাহাটীৰ বান সমস্যা সমাধানৰ নতুন পদক্ষেপ হিচাপে গণ্য হ'ব লগা এই চুক্তিয়ে মহানগৰীৰ বাসিন্দাসকলৰ বাবে এক নতুন আশাৰ বতৰা লৈ আনিছে। গোচৰটোৰ পৰৱৰ্তী শুনানি 27 আগষ্টত হ'ব। পৰৱৰ্তী খবৰ, দেওবাৰে সিংহচৰিহাৰ বিৰুদ্ধে দিছিল এজাহাৰ। দেওবাৰে দিয়া এজাহাৰ আজি উঠাই ল'লে গৌৰৱ সুমানীয়ে। দেওবাৰে দিছপুৰ থানাত সিংহচৰিহাৰ বিৰুদ্ধে দাখিল কৰা এজাহাৰ আজি গৌৰৱ সুমানীয়ে প্ৰত্যাহাৰ কৰিছে। মাৰোৱাৰী, ভোজপুৰী আৰু বেংগলী সম্প্ৰদায়ক লক্ষ্য কৰি শৃংখলচলিহাই কৰা দৃষ্টিকটু মন্তব্যৰ অভিযোগত গৌৰৱ সুমানীয়ে এজাহাৰ দাখিল কৰিছিল। কিন্তু এই তিনিদিক্ষিদ্ধ ঘোষিত সংগঠনৰ ভাবুকিৰ পিছত তেওঁ এই এজাহাৰ উঠাই লৈছে। গৌৰৱ সুমানীয়ে দাখিল কৰা গোচৰটো শিৱসাগৰলৈ 0 FIR পদ্ধতিৰে স্থানান্তৰ কৰা হৈছিল। শিৱসাগৰত বহিৰাগত আৰু অসমীয়া খিলঞ্জীয়া লোকৰ মাজত উত্তপ্ত পৰিস্থিতি সৃষ্টি হৈছে। বহিৰাগতই অসমীয়াক আক্ৰমণ কৰাৰ অভিযোগত শিৱসাগৰৰ দল সংগঠনে বহিৰাগতৰ ব্যৱসায়িক প্ৰতিষ্ঠানসমূহ বন্ধ ৰখাৰ দাবী জনাইছে। ইফালে শিৱসাগৰৰ দ্বিতীয় দিনাৰ বাবে বহিৰাগত লোকৰ একাংশ দোকান পোহাৰ বন্ধ হৈ আছে। স্থানীয় জাতীয় দল সংগঠনে বহিৰাগতসকলৰ দোকানসমূহ বন্ধ ৰাখিবলৈ আহ্বান জনাইছে, যৎক্ষণা অসমীয়া খিলঞ্জীয়া লোকক আক্ৰমণ কৰা বহিৰাগতই ৰাজহুৱাকৈ ক্ষমা খোজে। এই ঘটনাই শিৱসাগৰত উত্তেজনাপূৰ্ণ পৰিস্থিতিৰ সৃষ্টি কৰিছে আৰু চৰকাৰে স্থিতি নিয়ন্ত্ৰণ কৰিবলৈ উদ্যোগ ল'ব লাগিব। আজি সন্ধিয়াৰ পৰৱৰ্তী আৰু অন্তিমটো খবৰ, চৰকাৰৰ মুকলি অফাৰ, দেশ এৰি গ'লে নগদ ধনেৰে দিয়া হ'ব পুৰস্কাৰ। শেহতীয়াকৈ ছুইডেন চৰকাৰে এক চাঞ্চল্যকৰ সিদ্ধান্ত গ্ৰহণ কৰিছে, যাৰ অধীনত বিদেশত জন্মগ্ৰহণ কৰা আৰু ছুইডেনত থকা যিকোনো নাগৰিকে দেশ এৰি গুচি যোৱালৈ নগদ পইচাৰ লগতে যি দেশলৈ যাব সেই দেশৰ ভাড়াও বহন কৰিব চৰকাৰে। ছুইডেনৰ বিদেশ মন্ত্ৰীয়ে এই সিদ্ধান্তৰ ঘোষণা কৰিছে আৰু নতুন আঁচনিৰ অধীনত নাগৰিকসকলক নগদ 10,000 ছুইডেন ক্ৰাউন, যাৰ মূল্য ভাৰতীয় টকাত প্ৰায় 80,000 টকা, আৰু কোনো শিশুৱে দেশ এৰি গুচি যোৱাৰ ক্ষেত্ৰত প্ৰায় 40,000 টকা দিয়া হ'ব। প্ৰথমে আঁচনি কেৱল প্ৰৱাসী নাগৰিকৰ বাবে প্ৰযোজ্য আছিল, কিন্তু এতিয়া সকলো ছুইডেন নাগৰিকৰ বাবে সুযোগ উপলব্ধ হৈছে।
বিগত 20 বছৰত সুইডেনৰ জনসংখ্যা উল্লেখযোগ্যভাৱে বৃদ্ধি পাইছে আৰু প্ৰৱাসীৰ সংখ্যা এতিয়া প্ৰায় 20 লাখতকৈ অধিক হৈছে। 2015 চনত এনে বহু আইন প্ৰণয়ন কৰিছিল যদিও তাৰ কাকতীয় ফল পোৱা নাছিল। তাৰ এই ফলত সুইডেন চৰকাৰে জনসংখ্যা হ্ৰাস কৰিবলৈ এইবাৰ এই নতুন আৰু লোভনীয় প্ৰক্ৰিয়া প্ৰণয়ন কৰিছে। এই পদক্ষেপে সুইডেনৰ জনসংখ্যা নিয়ন্ত্ৰণৰ প্ৰচেষ্টাত সহায় কৰিব বুলি আশা কৰা হৈছে। দেশৰ পৰিসংখ্যা নিয়ন্ত্ৰণত অনাৰ বাবে এই আঁচনি কি পৰিমাণত সফল হয় সেয়া সময়েহে ক'ব পাৰিব।